বন্ধুসকল, আজি আমি নতুন বিষয় এটালৈ আগবাঢ়িব বিচাৰিছোঁ। তো আমাৰ ঘৰৰ পেলনীয়া সামগ্ৰীৰে বিভিন্ন বস্তু বনোৱাটো আমাৰ প্ৰত্যেকৰে অভিজ্ঞতা আছে। তো আমি আজি 2-in-1 এটা বনাব বিচাৰিছোঁ। তো ইয়াৰ কাৰণে আমাৰ লাগতিয়াল বস্তু আছে, থাৰ্মকল এটা লগা হৈছে। থাৰ্মকল আমাৰ মোৰ ঘৰৰ ফ্ৰিজৰ পেলনীয়া সামগ্ৰী হিচাপে এইটো ৰৈ আছিলে। থাৰ্মকলটো এইটো ব্যৱহাৰ কৰি আমি 2-in-1 বনাব বিচাৰিছোঁ। আৰু এইটো হৈছে যে আমাৰ ঘৰতে আমি যেতিয়া অনলাইন ক্লাছবিলাক কৰোঁ তেতিয়া আমাৰ মোবাইলটো ধৰি ৰখাৰ কাৰণে ষ্টেণ্ডৰ দৰকাৰ হয়। তো এইটো আমাৰ অতিৰিক্ত মানুহ এজন লগা হয়। সো যাতে মানুহ আমাক নালাগে, নিজে নিজে যাতে কামখিনি আমি কৰি ল'ব পাৰোঁ, তাৰ কাৰণে আমাৰ কেমেৰাৰ ষ্টেণ্ডটোও হ'ব আৰু লগতে পেন বক্স এটাও আমাৰ ইয়াতে সাজু হৈ যাব। সেই সুবিধাখিনি ইয়াত আছে কাৰণে মই তেনেকৈ আগবাঢ়িব বিচাৰিছোঁ। চ' আপোনালোকক দেখুৱাব বিচাৰিছোঁ এই থাৰ্মকলটো আমি এতিয়া কাটিম। ইয়াৰ কাৰণে আমাৰ সামগ্ৰী লাগিব, কটাৰী এনেকুৱা এখন লাগিব, তাৰ লগতে ব্লেড লাগিব, কাৰণ মিহিকৈ কটাৰ কাৰণে আমাক ব্লেডৰ দৰকাৰ হ'ব। আৰু যদি আমি এইটো বনোৱাৰ পিছত যিটো ৰেডি হৈ যাব বস্তু, সেইটো যেতিয়া আমি আৰু সুন্দৰ কৰাৰ কাৰণে আমি ৰং কৰিব পাৰোঁ, তাৰ কাৰণে আমাক ৰং লাগিব। মই ইয়াত ৰেডি কৰি ৰাখিছোঁ, ৰং আছে। আৰু ৰংটো মিক্স আপ কৰাৰ কাৰণে এইটো থিনাৰ আমি ইউজ কৰোঁ, এইটো আপোনালোকে জানে, ব্ৰাছ এডাল আছে। আৰু ইয়াতে ৰংখিনি ঘুটলাৰ কাৰণে মই শলা এডাল ৰাখিছোঁ, মাৰি এডাল ৰাখিছোঁ। চ' এইখিনি বস্তু আমাক লাগিব। চ' আৰম্ভ কৰিছোঁ বন্ধুসকল। এইটো বস্তু আমি কাটিম এনেকৈ, মই কিছু আঁচ দি ৰাখিছোঁ ইতিমধ্যে। এইটো এনেকৈ আমি কাটিম, এইটো লাহে লাহে কাটিব লাগিব। এইটো লাহে লাহে মই ইতিমধ্যে অলপ মাৰ্জিন কৰি ৰাখিছোঁৱে। এইটো কটাৰ পিছত আপোনাৰ ইপিনেও যাব লাগিব, এইটো ওলাই গৈছেই ইতিমধ্যে। মই এইটো কিছু কৰি ৰাখিছিলোঁৱে, ঠিক এজ ইট ইজ ইফালেও আপুনি দিব লাগিব। ওলাই গ'ল, এইটো ইতিমধ্যে কটা হৈয়ে আছিলে মোৰ। চ' এইখিনি আছুতীয়াকৈ ৰাখি থ'লোঁ। এতিয়া আমাৰ প্ৰয়োজনীয় যিটো এইটো পাৰ্টটো আমি লৈছোঁ, এই পাৰ্টটোৰ আপোনাৰ চাব যে ইয়াতে এনেকুৱা এটা মানে ধুনীয়া এটা মানে শ্বেপ আছে। আমি ইয়াতে সামগ্ৰী কিছুমানো ৰাখিব পাৰিম। আৰু এই পেন বক্স বুলি মই যিটো কৈছোঁ, এইটোত আমি কলম ইত্যাদি আমি ৰাখিব পাৰিম। চ' এই বস্তুটো আমাৰ মূল বস্তুটো হৈছে যে কেমেৰাৰ যিটো কথা মই কৈছোঁ, যে ইয়াতে মই ইতিমধ্যে অলপ কাটি ৰাখিছোঁৱে। আপোনালোকে চাব এনেকৈ, আপোনালোকেও যদি বিচাৰে তেতিয়াহ'লে কাটি ৰাখি তাৰপিছত চাব। এইটোত আমি এনেকুৱাকৈ আমাৰ এনেকুৱা মোবাইল যে আছে, ফেনখন দি লৈছোঁ, ৰ'ব, গৰম লাগিছেতো। আমাৰ এনেকুৱা মোবাইল আমি এনেকৈ ৰাখিব পাৰোঁ। ধৰক এইটো মোবাইল যেতিয়া মই ফিক্স কৰিম, ইয়াতে কৰাৰ সময়ত মোৰ এইটো হ'ব মোবাইলৰ স্ক্ৰীণটো। এনেকৈ অহাৰ পিছত আমি ইয়াতে এনেকৈ ফিক্স কৰিম বস্তুটো, কৰি উঠি আমি মোবাইলটো ধুনীয়াকৈ ৰাখি পেন বক্স ইপিনে থাকিব মোৰ, এইটো ৰেডি থাকিব। এইটো সেই সময়ত নালাগে, হয়তো পৰৱৰ্তী সময়ত আমাক লাগিব টেবুলৰ ওপৰত, যেতিয়া এইখন এই আমি কেমেৰা ষ্টেণ্ডটো যেতিয়া ৰাখিম তেতিয়া আমাক লাগিব। এইটো ৰাখি উঠি আমি ধুনীয়াকৈ আপোনালোকক দেখুৱাইছোঁ মই যে কেমেৰা আমি যেতিয়া কৰিম তেতিয়া কেনেকুৱা হ'ব। আপোনালোকে গোটেই বস্তুখিনি চোৱাৰ পিছত নিশ্চয় আপোনালোকৰ অভিজ্ঞতা হ'ব আৰু ভাল লাগিব। চ' মই আপোনালোকক এইখিনি দেখাব বিচাৰিছোঁ। আৰু কেনে লাগে আপোনালোকে শেষত জনাব। মই ৰং কৰাৰ কাৰণেও সামগ্ৰী কিছু ৰাখিছোঁ। মই আপোনালোকক দেখুৱাব বিচৰা বস্তুটো, আচলতে মূল বস্তুটো হৈছে কেমেৰাটো কেনেকৈ ফিটিং কৰিম, সেইটো মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এইটো ধৰক মোৰ স্ক্ৰীণত আহি গৈছে। এইটো এনেকুৱাকৈ আমি যেতিয়া ভিডিঅ'গ্ৰাফি কৰিম, আমি এইটো ফিক্স কৰি লৈ আমি ভিডিঅ'গ্ৰাফিটোৰ আমি ষ্টাৰ্ট কৰি দিব পাৰোঁ। এইটো চাব আপোনাৰ, আমি ভিডিঅ' ষ্টাৰ্ট কৰি দিছোঁ। আল্টিমেটলি ভিডিঅ'টো অন হৈছে, ভিডিঅ' চলি আছে। চ' এনেকুৱাকৈ আমাৰ আমি 2-in-1 এটা কৰি ল'ব পাৰোঁ। আৰু ব্লেডেৰে আমি যে মই যে কৈছিলোঁ ব্লেডেৰে আমাৰ সূক্ষ্ম অতি সূক্ষ্মভাৱে মিহিকৈ কৰাৰ কাৰণে আমি বস্তুটো হেৰি কৰিব লাগে। আৰু ইয়াৰ কাৰণে আপোনালোকে অলপমান মানে
ধৈর্য ধরব লাগিব, অলপ সময় অলপ লাগিব, তার কারণে কোনেও হতাশ হব নালাগে। ধুনিয়াকে বস্তুটো বনোৱাৰ পিছত নিজৰো ভাল লাগিব আৰু কামখিনি আপোন আপুনি হৈ থাকিব। সো মই রং করার কথাটো যেটো কৈছো, মই এটো খুলি দিছো। রং করার কথা যেটো কৈছো মই, সেটো হৈছে আপোনার যে রংটো করার সময়ত আপুনি এনেকে সৰু বাটি এটাত বা যিকোনো পাত্র এটাত আপুনি রংখিনি লৈ সেটো এনেকুৱা ব্রাশেৰে আপুনি গোটালি দিব, ব্রাশেৰে গোটালি দিব। অলপমান হেৰিটো কম হৈছে, মই থিনার অলপ লগাই দিছো। এইটো মই লাহেকৈ থিনার অকণমান দিব, বেছি নিদিব, কারণ বেশিকে দিয়ার লগে লগে এটো আৰু বেছি পনিয়া হৈ গলে ভালকে নালাগিব। হেৰিটো আপোনালোকে চাব, মই অকণমান ট্রায়াল এটা কৰিছিলো রংটো দিব পৰা যাবনে নাই। তো দেখিলো রংটো ধুনিয়াকে, কারণ কি থার্মোকলত কিছুমান রং দিয়ার লগে লগে, যেনেকৈ আপোনাৰ ডেনড্রাইট পৰাৰ লগে লগে থার্মোকলটো মানে হেৰি হৈ যায়, আঠা লাগি যায়, তেনেকুৱা অলপ মানে হেৰি হৈ যায়, গলি যায়। তো সো সেইকাৰণে আগতে টেস্টিং হিসাবে মই অলপ দিছিলো, দিয়ার পিছত দেখিলো এনেকে আপোনালোকে রংবিলাক দিব লাগিব। মই এটো সাইড দেখাইছো আপোনালোকক, রং এনেকে লগাব লাগিব এটুত। আৰু এখানে করার কারণে মই মাঝে সময়ে রং লগাও, কারণে মোৰ অলপ অভিজ্ঞতা আছে, মোৰ নিজের ঘরের রংগুলো মই নিজেই করো। মই আপোনার এতিয়াও রঙের কারণে সাজু হয়ে আছো। এইখানে রং মোৰ পুরোনা আসে, এইখানে মই কামত খটাই দিলো, এইখানে মানে হেৰি হৈ আছিলে, একদম চামনি বান্ধিছিলে, ওপৰৰ পৰা চামনিটো গুচাই দিছোঁ। গুচাই দিয়াৰ পিছত মোৰ বাকী বস্তুখিনি ধুনীয়াকৈ ৰংখিনি ভিতৰত ৰৈ আছে, মই সেইমতে আপোনাৰ কামখিনি কৰি আছোঁ। এনেকৈ ৰংটো আমি লগাই দিব পাৰোঁ। সো ৰং লগাওঁতে আপোনাৰ হাতে ভৰিয়ে গাত অলপ লাগিব পাৰে, মুখলৈকেও চিটিকা আহিব পাৰে, তাৰ কাৰণে টেনশ্যন নল'ব, কাৰণ আমি এইটো থিনাৰ অলপমান লগোৱাৰ লগে লগে ৰংখিনি গুচি যাব। এনেকৈ আপুনি এইটো দি উঠি ধুনীয়াকৈ রং লগাই দিলে দেখাত ভাল লাগিব বস্তুটো। থার্মোকলরে বনাইছো নে কিহেরে বনাইছো কোনেও ধরব নারব আর আর ধরব পারলেও বারো কি হল, মই বস্তুটো করব লাগে আর করছো। তো নিজের প্রয়োজনের কারণে আমার বস্তু, যেহেতু লকডাউন বাহিরলে ওলাই যাব পৰা না যায়, আমি ক্যামেরার স্ট্যান্ড কিনব যাওয়াটো আমার কারণে বড় বিপদজনক হয়েছে এতিয়া, আর সেটু খরচিও পয়সাও লাগিব, তাতকৈ আমার পরিশ্রমও হব, আর ঘরতে কেলনীয়া সামগ্রীটো আমার কামত থাকিল। তেনেকে আমি বস্তুটো যদি এনেকে বনাই লও, তেতিয়াহলে মই ভাবো যে আমার যথেষ্ট সুবিধা হয়, কারণ আমি অনলাইন ক্লাসবুর করে থাকবই লাগিব। অনলাইন ক্লাস আমার এনেকুৱা নহয় যে অকল লকডাউনের কারণে আমি এতিয়া কৰিবলগা হৈছে, পিছলৈ আমি নকৰো, এটো নহয়। আসলতে যেহেতু প্রধানমন্ত্রীর ডিজিটাল ইন্ডিয়ার যেটো সপোন, সেটো আমি বাস্তবত রূপায়ণ কৰিব লাগিব। সো আমি ডিজিটেলাইজ হব লাগে প্রত্যেকেই, তার কারণে আমি এনেকুৱা কম মূল্যর বা একেবারে মূল্যহীন সামগ্রীরেও যে আমি বস্তু বনাব পাৰো, সেইখিনি কথা আমার প্রত্যেকের হয়তো বোধগম্য হয়ে উঠিছে। আর আপনার যথেষ্ট কর্মোদ্যমী, যথেষ্ট পারদর্শী মতক আপনাদের নিশ্চয় সেইখানে পাৰিব। মই রং করে আছো, একটা সাইড মোৰ হয়ে গেল, নেক্সট সাইড মই ধরছো, আপনাদের অকনমান ওয়েট করব, কারণ রংটো করতে অকনমান মানে ধীরে ধীরে করবলগা হয়, বেশি স্পীড গলে আকৌ বেলেগ সাইডত লাগি যাওয়ার সম্ভাবনা থাকে। তো মই এনেকে রংটো করে গৈ আছো, কিছু সময় লাগিব। তো আপনালোকক আমনি করা যেন লাগিছে, আসলতে বেয়া নাপাব দেই, আপনালোকে বেয়া নাপাব, মোৰ অকণমান কলম হয় কারণ মই মাঝে সময়ে রং লগাও, যদিও যেনেকে আপোনাৰ এই এনেকুৱা বস্তুত আগে পিছে যেহেতু লগোৱা নাই, নতুনকৈ প্রথম যেহেতু বনালো এইটো বস্তু, সো সেইকাৰণে এইটো রং করতে অকণমান সময় বেছি লাগিছে। তো আপনালোকে সব রং এনেকে করতে আমি আর একটু ফিনিশিংও মারিব পারি, রংটো এবার দিয়ার পিছত অকণমান শুকাই, রোদত শুকাই, তারপর আমি নেক্সট টাইম যেতিয়া মারিম তেতিয়া আরো অলপ ভাল হয়, উজ্জ্বল হয়, উজ্জ্বলতা বাড়ে। আপনার জ্ঞাতার্থে কথাখিনি কইছো, আপনাদের জানে প্রত্যেকেই কম বেশি পরিমাণে কাম কাজ করবলগা হয়ে, নিজের ঘর সম্ভালিবল কিছু ক্ষেত্র আমি সজাগ হবলগা হয়ে। সো বন্ধুসকল, মোর কামখিনি গৈ আছে, আপনার কেনে লাগিছে আপনাদের নিশ্চয় জানাব, ভাল লাগিলে লাইক করিব, আর আপনার কমেন্টর অপেক্ষা থাকিম নিশ্চয়। রং বেছি নালাগে, আপনাদের নাভাবিব যে যথেষ্ট খরচ হব নাকি, মোৰ একটু পেলনীয়া আসে রংটো, এনেও গল হয়ে মোৰ এই রংখিনি এনেও গল হয়, মই সেইকাৰণে এইটো কামত খটাই দিলো মই। তো আপনি ভাবিব পাৰে যে মই আৰু রং
নতুনকে রং কিনিব যাওয়াটো রংটো নলগালেও বাৰু কথা নাই, কিন্তু আমাৰ কামটো চলি যোৱা বিধৰ কৰি ল'ব পাৰিলেই হ'ল। আমাৰ লাগে, আমাক মূল কথা হৈছে কেমেৰাৰ ষ্টেণ্ড এডাল লাগে। তো তাৰ কাৰণে আমি সেইটো বস্তু হ'লে আমাৰ সাফিচিয়েণ্ট, কিন্তু মোৰ সুবিধা আছিল কাৰণে ইয়াতে মই কেমেৰা ষ্টেণ্ডৰ লগতে পেন বক্স এটাও ইয়াত কায়দা কৰি বনাই লৈছোঁ। কাৰণ সেইটো আমাক লাগে, পেন কলমবিলাক মেজৰ ওপৰত সিঁচৰিত হৈ থাকিলে ভাল নালাগে, তেনেকৈ বিশৃংখল হৈ থাকে। আমি যিমান পাৰোঁ শৃংখলাবদ্ধ হৈ থাকিবলৈ চেষ্টা কৰিব লাগে, কাৰণ জীৱনটোৱে আমাৰ এটা সুশৃংখলভাৱে যেতিয়া আগবাঢ়ি যায় তেতিয়া প্ৰত্যেকেই আমাক প্ৰশংসা কৰক নকৰক নিজৰটো ভাল লাগিব। অন্তত নিজৰ ভালৰ কাৰণে আমি এইখিনি এইখিনি কাম নিশ্চয় কৰিব লাগিব। আপোনালোকে দেখিছে আৰু এটা ছাইড মোৰ ৰং কৰা হৈ গ'ল, কথা পাতি আছোঁ তাৰ লগতে ৰঙো মোৰ হৈ আছে। চ' এনেকৈ আমি কৰিব লাগিব, কাম গৈ আছে। মই ফেনখন দিছোঁ, বেয়া নাপাব দেই, গৰমৰ কাৰণে অলপ ছাউণ্ডটো আহিব পাৰে বাৰু। এতিয়া ঠাণ্ডা লাগিছে, অফ কৰি দিছোঁ। মই আৰু এটা ছাইড ৰং কৰি লৈ আৰু অকণমান সময় লাগিব, ওপৰৰ ছাইডটো নিদিওঁ, কিন্তু ইয়াতে ওপৰৰ ছাইডটো দিলোঁ কাৰণ এইখিনি অলপ মানে দেখাত হেৰি লাগিব তেতিয়া। এইটো এটা ছাইড মই কিছু পৰীক্ষামূলকভাৱে কৰি ৰাখিছিলোঁৱে যে পাৰা যাবনে নাই, দেখিলোঁ পাৰা যায়, গতিকে হৈ আহিছে নিশ্চয়। এইটোৰ লাষ্ট ছাইডটো মই ৰং কৰিম এতিয়া, চাব দেই। ৰং লৈ অহাৰ সময়ত অকণমান পাত্ৰটোত আপুনি হেঁচুকি দিব লাগে ব্ৰাছডাল, কাৰণ নহ'লে ৰং আহি আপোনাৰ গাত লাগি যাব, চিটিকা পৰিব। চ' সেইকাৰণে আপুনি আনোতে লাহে লাহে আনিব, বেছি খৰখেদা কৰিলে আকৌ প্ৰব্লেম হৈ যোৱাৰ সম্ভাৱনা থাকে। চ' নাৰ্ভাছনেছ ফিল কৰাৰ দৰকাৰ নাই, আমি ধীৰে ধীৰে কামবিলাক কৰিব লাগিব। আপুনি অকল থাৰ্মকলৰে যে কৰিব লাগিব এইটো কথা নহয়, আপোনাৰ ঘৰত থকা তেনেকুৱা আপুনি নিজে চিন্তা কৰিব যে আপুনি কি বস্তুৰে এনেকুৱা আমাৰ প্ৰয়োজনীয় লাগতিয়াল সামগ্ৰী আমি বনাই ল'ব পাৰোঁ। আমাৰ যিটো লাগে লাগিব, পৰৱৰ্তী সময়তো লাগিব, লকডাউনৰ পিছতো মই কৈছোঁ ইয়াৰ আগতেই যে আমাক এনেকুৱা সামগ্ৰীৰ প্ৰয়োজন নিশ্চয় হ'ব। আৰু এইটো আচলতে ক'বলৈ গ'লে একেবাৰে ল' কষ্ট, ন' কষ্ট বুলি ক'ব পাৰিলোহেঁতেন যদি মই ইয়াতে আচলতে ৰংটো নলগালোঁ হয়, তেতিয়াহ'লে ন' কষ্টে আছিলে এইটো, কাৰণ পেলনীয়া, এইটো পেলাই দিবই খুজিছিলে ঘৰৰ মানুহজনীয়ে। আৰু মোৰ এতিয়া আচলতে তেওঁলৈ ধন্যবাদ জনাব লগা হৈছে, কাৰণ গোটেই কেমেৰাটো তেওঁ কৰি আছে ধৈৰ্য সহকাৰে। এইখিনি সহযোগিতাৰ কাৰণে ধন্যবাদ জনাইছোঁ বাৰু তেওঁলৈ। আপোনালোকৰ পৰাও আচলতে তেওঁলোকৰ তেওঁলৈ মই সহযোগিতা বিচাৰিছোঁ। আপোনালোকেও নিশ্চয় তেওঁলৈ নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিব। চ' বন্ধুসকল, মোৰ গোটেই এইটো ৰং কৰা হৈ গ'ল, অলপ সময় বেছি লাগিছে, ইমান খৰকৈ কৰিব পৰা নগ'ল বাৰু। ইয়াতে অকণমান ৰং লাগিছিলে, মই লৈ আহিলোঁ এইটো, এনেকৈ পৰি যাব পাৰে চিটিকা, মই কৈছোঁ আগতে। চ' এইটো লগালোঁ, ৰংটো আপুনি চাব এতিয়া, এইটো চাৰিওটা ছাইড আপুনি চাব ৰং এনেকৈ লগোৱা হৈছে। চ' এইটো ইয়াতে অকণমান গৈছিলে, অলপ দি দিলোঁ ওপৰৰ এইখিনি য'ত গৈছিল তাতে দি দিলোঁ বাৰু। এইটো চাব, এইটো দিলোঁ ওপৰৰ ছাইডটো অকণমান দি দিওঁ, তেতিয়া ভালেই লাগিব। নহয় জানো, এনেকৈ দি দিলে ভালেই লাগিব, ওপৰৰ ছাইডটো দি দিলোঁ, ইয়াতে পৰিছিল, সেইখিনিও কামত খাটি গ'ল মোৰ। এইটো চাব, আৰু এইটো দিয়াৰ পিছত কিন্তু আমি এইটো ৰ'দত শুকাব লাগিব, হা, যিমানখিনি পাৰা যায় ৰ'দত শুকালে বস্তুটো ধুনীয়াকৈ হেৰি হ'ব, আৰু তেতিয়া হাতত ৰং নালাগে, ৰং উঠি নাহে। আৰু নেক্সট টাইম যদি শুকোৱাৰ পিছত যদি আৰু এবাৰ ৰংটো দি দিওঁ, ফিনিচিং হ'ব, দুবাৰ দুই কোট ৰং মাৰিলে বা তিনি কোট যদি মাৰা যায় তেতিয়াহ'লে আৰু বেছি ভাল হয়। চ' আমাক ইমান নালাগে, পেলনীয়া বস্তু এটা কেৱল ৰংটো থাকিলে হ'ল, অকণমান ওখৰা মোখৰা হয় যদিও বেছি ফিনিচিং নহ'লেও কথা নাই, আমাৰ এইটো ৰংটো থাকিব লাগে আৰু, কাৰণ দেখাত বগা বস্তুটো ডাইৰেক্ট আহি কোনোবাই দেখিলে ক'ব বোলে থাৰ্মকলেৰে এইটো বস্তু বনাইছে আৰু বেলেগ কাম পোৱা নাই বিচাৰি, কিন্তু আচলতে ৰংটো হোৱাৰ লগে লগে ৰং কৰিছোঁ মানে দেখি উঠি হয়তো আকৰ্ষণো হ'ব পাৰে কাৰোবাৰ যে এইটো কিহেৰে বনাইছে, আপুনি ক'ৰ পৰা কি আনিছিলে, কাৰণ ভিতৰৰ ছাইডটো মানুহে পটককৈ দেখা নাপায়, চকুত নপৰে, বাহিৰৰ ছাইডটোহে চকুত পৰিব।
সো বাহিরের সাইডটা দেখি উঠি মানুষে তেনেকে হয়তো হেৰি করব আর প্রত্যেকেই কর্মমুখী হব, আমার উদ্দেশ্যটা হব লাগে কর্মমুখী হব প্রত্যেকেই, আর প্রত্যেকেই কামর জড়িয়ে নিজকে আত্মপ্রতিষ্ঠিত করার কারণে চেষ্টা করব। আমি সর সর কামেরে যেহেতু বড় মানুষ হব পৰা যায় বলে আমি শুনেছো সরুতেই, গতিকে তেনেকে আমি যদি কাম কাজব করে লই যাব পাৰো তেতিয়াহলে নিশ্চয় আমার ভাল হয়। সো এটো করেছো, এতিয়া আমি এটো যদি রদত শুকাব দিও নিশ্চয় শুকাব, ইফালে রংটো গৈছে কারণ অলপ অলপ লাগিছিলে মোর, এটো মই মচি দিব লাগিব কারণ ফিনিশিং লাগিব এটো। এটো সাব মই এটো সম্পূর্ণ হৈ গৈছে, এটো সম্পূর্ণ হৈ গৈছে, এটো মচি দিলো, তলর সাইডটো নালাগে, এটো মানে লাগিছিলে এটো পড়ি যোৱা রংটো। আর এইখিন আমি আরো অল্প কাম করব পড়ো, এই কানি অকনমান সরকি সর টুকুরা করে আমি থিনার যদি অল্প লগাই পেলায় দিয়ে দিও লগে ফিনিশিং হয়ে যাব, মই সেখানে করব না যাও, ভিডিওটো বেশি দীঘলীয় হয়ে যায় বাবে। সো এটো চাওক, এটো আমার থাকি গল, ইয়াত মোর তাতে আরো একটা রই থাকিল, এটোরে আমি হয়তো বক্সটো না থাকিব কারণ এই সাইডটো কাটা হয়েছে, ইয়াতে পেন বক্সটো থাকিব আর এই ডাঙর বক্সটো না থাকিব, কিন্তু আমি এইটোরে আরো একটা বনাব পৰা যাব। সো কোনো বন্ধুয়ে যদি বিচারে ওচৰৰ মই দিয়ার কারণে সাজু আছো, এইটো লৈ লব পাৰিব, কাটি কাম কৰিব পাৰিব। সো আজিলৈ আৰু বিশেষ আগবাঢ়িব নুখুজো কারণ বহুত দীঘলীয়া হৈ গল, বহুত সময় আপোনালোকে দিলে, এইখিনিতে আপোনালোক আটাই লৈ শুভেচ্ছা জ্ঞাপন কৰি আপোনালোকলৈ ধন্যবাদ জ্ঞাপন কৰি মই সামৰিব বিচাৰিছো, ধন্যবাদ।